কৈ ভোট দি নিলম্বিত হল করিমগঞ্জৰ প্ৰেজাইডিং বিষয়া। ইলেকট্ৰনিক ভোটিং মেচিন অৰ্থাৎ ইভিএমত ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী একাধিকবাৰ ভোটদান কৰাৰ অভিযোগত করিমগঞ্জ লোকসভা সমষ্টিৰ জিলা নিৰ্বাচনী বিষয়াই এটা ভোট গ্ৰহণ কেন্দ্ৰৰ এজন প্ৰেজাইডিং বিষয়াক নিলম্বন কৰিছে। साथ ही साथ प्रेसाइडिंग ऑफिसर ने हमको स्टेटमेंट दिया कि हमने सीआरसी कर दिया है। इफाले एक सरकारी विबृति अनुसारी समस्तितुत 26 अप्रैल भोटदान संघटित हर पूर्वे एक मॉक पोल समय वीडियो तो रिकॉर्डिंग जानवरा तुमसे भी हमने एक स्टेटमेंट लिया है कि ये वीडियो कब का और किस समय का लिया गया है। ये पाया गया है कि ये मॉक पोल के समय का वीडियो है। बीजेपी हो पांच बार भोटदान कर निलंबित एगारी करीमगंज প্রেজাইডিং বিষয়া উল্লেখ যে নির্বাচনী বিধি অনুসৰি প্রেজাইডিং বিষয়া ভোট গ্রহণ কেন্দ্রলৈ মোবাইল লৈ যাব নোৱাৰে আৰু এই বিধি উলংঘা কৰিছিল বিষয়াগৰাকীয়ে। সোশ্যাল মিডিয়া প্লেটফর্মত ব্যাপকভাৱে প্রচারিত এই ভিডিওটো দেখা গৈছিল যে নির্দলীয় প্রার্থী আব্দুল হামিদক প্রতিনিধিত্ব কৰা ভোট গ্রহণ এজেন্ট আব্দুল সাহিদে বাৰে বাৰে বিজেপি প্রার্থী তথা বর্তমানৰ সাংসদ কৃপনাথ মাল্লার ভোটামটোত ভোটদান কৰিছিল। বিষয়াগৰাকীক নিলম্বন কৰাৰ পিছত বিভাগীয় কৰ্তৃপক্ষ অধিক তথ্যৰ বাবে তদন্ত আৰম্ভ কৰিছে।